আৰু হাসা কথা কবলৈ গলে মোৰ লৰাটোক ভাল লাগে। কি মানে মোক পছন্দ কৰে? শুই থাককি, নিচাতে টোপনি ক্ষতি কৰি কি লাভ আছে? ৰবাচোন হে, ল'ৰাটো এতিয়ালৈকে আহি পোৱাহি নাই, দেখা নাই নেকি মোবাইলটো অফ কৰি থৈছে? যিটোহে লাজ পাইছে আজি, মোৰ মনে কোৱা নাই সি যে আজি ঘৰলৈ আহিব। বলক নিচাতে টোপনি ক্ষতি কৰি একো লাভ। অ'ৰা, তোমাৰ মোৰ টোপনি ধৰিছে, তুমি শুই থাকা গ'লে। মই ঋতু নহালৈকে গেটত তলা নলগাওঁ। হয় নেকি, থাকক তেনেহ'লে চকীদাৰী কৰি। দিনৰ দিনটো অফিচত কাম কৰিব, তারপর গিরেক ঘৈণীয়েকর কাজিয়াত লাগি থাকক এতিয়া কাম নাইকিয়া। কোলে গল কি? মামা, লড়াটো এতিয়ালৈকে আহি নাপালেহি, মোবাইলটো অফ হৈ আছে, কলে গলি? নাজানো, তুমি গেটখন মাৰি ভিতৰলৈ গুচি আহ। ইয়াৰ সঁচাকৈ তয়ে কৈছানে? লড়াটোৱে বহুত অশান্তি পাই ইয়াৰ পৰা ওলাই গৈছে। সি মোক কৈছিল, সি বোলে ইয়াত একেবাৰে অকলশৰীয়া অনুভৱ কৰিছে, তাক বোলে কোনেও বুজিয়েই নাপালে। আৰু ভাল হওক বা বেয়া হওক, বৰ্তমান এই ৰাতিলৈকে তোমাৰ স্বামী ঘৰলৈ অহা নাই, মোবাইলটো ছুইচ অফ, গতিকে এইটো একেবাৰে সাধাৰণ কথা নহয়। ঠিক আছে, তোমালোক ভালদৰে শুই থাকাগৈ, মই আৰু অলপ সময় আছোঁ, যদি সি আহে ভাল কথা, নহ'লে মই তাক বিচাৰি যাম। তোমালোকে তাক একো বুলি নাভাবিলেও মই কিন্তু তাক এইখন ঘৰৰ সদস্য বুলিয়ে ভাবোঁ। You are trying to call is currently not reachable. Please try again later. যেতিয়া মনটোক বুজাব নোৱাৰা হ'ম, দুখবোৰ সহিব নোৱাৰা হ'ম, বেছিকৈ অকলশৰীয়া অনুভৱ কৰিম, তেতিয়া সকলো এৰি গুচি যাম। আমি তেওঁৰ লগতে ব্যস্ত হৈ থাকোঁ। আমি তেওঁৰ লগত যিমানখিনি কৰিছোঁ, বেলেগ হস্পিটেল আৰু নাৰ্ছিং হোম ইমানখিনি নকৰিলেহেঁতেন।
घर ले जाबो पारे किने को लरा बारो एटा तो फोन करিব पारे घर कर ऊपर फोन नंबर आसे निकि कारो नंबर नाय मोर मने नकय हि घर ले गयसे बुली तने होले हि कोले जाबो पारे लास पैसे हे कारने आहिबो परा नाय तुमे मन माने थाका हसा कथा बर तुमि ना जानन होय इने ऊपरते पेक पेक कने थाकिबा पुलिसर उसर पर आहुगो निकि एनु अमर जी हे बेया दिन चली आसे नाय नाय पुलिस ऊर जा ना लगे आज दिन तो बचाओस ना मैं क्या लगे हेरा मोर शर्ट तो लैस मोर आहूँ अलग देरी हम पारे आपुने कुकुल जाए तुमक जी तो कैसो सीट करा जा मार पापार कथा पेलाब नारो किन्तु किसुमान सिद्धांत मन बड़ आघात दिए केवल निजर कथा के भावे तुम्हार होइसे कि रितु सिद्धांत माने कि सिद्धांत लैसे जार भावे तुम इमान फ्रास्ट्रेटेड होय आसा तुमक मैं समय कम रबा जस्ट मन तो भाल लगा नासिले कारण तुमालै फोन करिलु इट्स ओके सुआ तुमि जदि किबा एटा बस्तु मनेरे बिचरा नाय तेनहले घरत खुला कोई कथा पता नहले किन्तु विपद सकलोरे हबो एकु लाभ नायो पापा जीतु बिसाय हे मते हबो एकु नाय दिया जितिया मनटुक बुझाबो नुवारा हम दुखबुर खइबो नुवारा हम बेसि खय अकल खरि अनुभव करिम तितिया हकलो एरे गुसि जाम कोलो जाबा कुनिओ बिसाय नु पठाइलो ओ प्लीज रितु हेबुर कथा नकबासन सुआ कुनु तुमार लगत ना थाकिलो मय किन्तु खदाय तुमार लगत थाकिम जानु तुमि इतिया आसा किन्तु किमान दिन एदिन तो तुमि आनर हबाय मैं तो कैसिल ना देता सोकाले भल पाई सब देता भल हो सब এইটোতো আপোনালোকৰ বাবে এটা গুড নিউজ পেচেণ্টে মানসিকভাৱে ৰিকভাৰ হ'বলৈ অহৰহ চেষ্টা কৰিয়ে আছে আৰু এটা সময়ত তেওঁ ৰিকভাৰ হ'ব কিমান দিন লাগিব পাৰে ছাৰ সেইটোতো ক'ব পৰা নাযায় কিন্তু আপোনালোকৰ কেয়াৰ আৰু ঘৰখনৰ পৰিৱেশৰ ওপৰতে নিৰ্ভৰ কৰিব সাধাৰণতে এনেকুৱা বয়সত তেনেকুৱা হ'লে ৰিকভাৰী হোৱাৰ চান্স বহুত কম থাকে কিন্তু এখেতৰ ৰিকভাৰী হোৱাৰ লক্ষণ আছে আপোনালোকে তেওঁক ঘৰতে ৰাখি বৰ ভাল কৰিলে আমি দিনে ৰাতি লাগি থাকোঁ নহয় ছাৰ আমি তেওঁৰ লগতে ব্যস্ত হৈ থাকোঁ আমি তেওঁৰ লগত যিমানখিনি কৰিছোঁ বেলেগ হস্পিটেল আৰু নাৰ্ছিংহোম ইমানখিনি নকৰিলেহেঁতেন ভাল কথা আপোনালোকে মোক আপডেটবোৰ দি থাকিব আৰু ভগৱান আছে নহয় সকলো ঠিক হ'ব আহিছোঁ
আমার ঘরলৈ আহি এনেকৈ কথা কবলৈ আপোনাক অধিকার কোনে দিছে? ইমান ডাঙৰ মালিয়া ঘৰৰ লৰা হৈ তই মোৰ পৰা কাম বিচাৰিছ? মই নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব বিচাৰোঁ। কোন আপুনি আৰু এইবোৰ কি কৰি আছে? আপোনালোকে জীয়াই থকা ল'ৰাটোৰ ফটোত এইবোৰ কিয় কৰিছে? মোৰ জীমন, আপুনি কোন আৰু ইয়ালৈ কিয় আহিছে? মই ধন্তি। আপোনাৰ ল'ৰাই আমাৰ ছোৱালী মৃগাক্ষীক বিয়া কৰাইছে। আপোনাৰ ক'ৰবাত ভুল হৈছে নে? মোৰ ল'ৰা এই পৃথিৱীত নাই। আজি তার শ্রাদ্ধ পাতিছো। হল, আপনার হয়েছে ডাঙরিয়া, জিয়াই থাকা অবস্থাত নিজের লড়াটোর শ্রাদ্ধ পাতিছে। ইমান কি ডাঙর ভুল করলে? বিয়াহে পাতিছে, হয় তার এটা ভুল হয়েছে যে সি আপনার অনুপস্থিতিত বিয়া পাতিছে। কিন্তু সি ইমান ডাঙর ভুল করা নাই যার কারণে আপনার তার শ্রাদ্ধ পাতবলগিয়া হয়েছে। কি আচরিত মানুষ আপনার! ভগবানে একটা সন্তান দিছে, সেইকাৰণেহে আপোনালোকে এইখিনি কৰিব পাৰিছে। আমাৰ ঘৰলৈ আহি এনেকৈ কথা কবলৈ আপোনাক অধিকাৰ কোনে দিছে? আছে অধিকাৰ। মোৰ মৰমৰ ভাকিনজনীক বিয়া কৰাইছে আপোনাৰ ল'ৰাই। আপোনালোকে মানক বা নামানক, আই ডোণ্ট কেয়াৰ। এইখন ঘৰৰ লগত এতিয়া আমাৰ এটা সম্পৰ্ক আছে আৰু সেইকাৰণে আমাৰ অধিকাৰ আছে। ইয়াৰ পৰা গতিয়াই বাহিৰ কৰি দিব পাৰোঁ মই, আৰু ময়ো থানাত আপোনাৰ ওপৰত কেছ দিব পাৰোঁ মোৰ ভাগিনৰ স্বামী জীয়াই থকাৰ অৱস্থাত তাৰ শ্ৰাদ্ধ পতাৰ কাৰণে। যাওক, যি মন যায় আপুনি সেয়াই কৰকগৈ, কিন্তু আপুনি যাক বিচাৰি আহিছে তাৰ ঠিকনা এইটো নহয়। ভালে ভালে ওলাই যাওক, নহ'লে কিন্তু মই নহ'লে কি বিচাৰিছে নহয়? মাৰি পেলাওক মোক, কিন্তু মই সঁচা আৰু শুদ্ধ কথা ক'বলৈ ভয় নকৰোঁ। আংকল, আপুনি প্লিজ ইয়াৰ পৰা যাওক, প্লিজ আমাক অকলে এৰি দিয়ক, প্লিজ ইয়াৰ পৰা যাওক আংকল। তোমাৰ দাদাক বিচাৰি আহিছিলোঁ মই, বৰ ভাল ল'ৰা সি, কিন্তু তাৰ বৰ্তমান মানসিক অৱস্থাটো ভাল নহয়। কিবা মনৰ বেজাৰত সি ঘৰৰ পৰা ওলাই গুচি গৈছে, মোবাইলটো অফ হৈ আছে, কলৈ গ'ল একো গম পোৱা নাই। তোমালোকে তাক একো বুলি নাভাবিলেও মই কিন্তু তাক মোৰ ঘৰখনৰ এজন সদস্য বুলিয়েই ভাবোঁ। সি মোৰ নিজৰ ল'ৰা নহ'লেও বুকুৰ আপোন সি মোৰ। মই তাক য'তেই নাথাকক কিয় বিচাৰি উলিয়াম। এটা কথা, পৰিস্থিতি যিয়েই নহওক কিয় কেতিয়াও তাক বিচাৰি নাহিবা তোমালোকে। মই নিদিওঁ তোমালোকক লগ কৰিবলৈ।
আৰু এটা কথা, আপোনাৰ লৰা আপোনাৰ দৰে অহংকাৰী নহয়, আৰু আজিৰ পৰা সি আপোনালোকৰ কোনো নহয়। ভাইজান, আগতে গা পা ধুই কিবা এটা খাই লওক, অলপ আৰাম কৰ, তাৰপিছত আমি ভালকৈ কথা পাতিম। ছাৰ, মোৰ তাত ইমান সময় নাই, মোক সোনকালে কাম নাই। ঠাট্টা কিয় কৰিছ? ইমান ডাঙৰ মালিয়া ঘৰৰ ল'ৰা হৈ তই মোৰ পৰা কাম বিচাৰিছ? মই নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব বিচাৰোঁ, য'ত দেউতাৰ চাহটো নাথাকে। আৰে চব ঠিক হ'ব ভাইজান, তই অলপ আৰাম কৰি লচোন, তোৰ অৱস্থা বহুত বেয়া হৈছে। মই নামাজ পঢ়িম। অঁ, খানা বনোৱা আছে, খাই ল'বি। মই আবেলি আহিম, কাম অলপ আছে, তাৰপাছত আমি ভালদৰে আলোচনা কৰিম, ঠিক আছে?